ভোকৰ ভাত মুকুলোৱাৰ বাবে মাতৃৰ সন্তান বিক্ৰী। বিশ্বনাথৰ ছটিয়াত অমানৱীয় ঘটনা। সন্তান বিক্ৰীৰ আঁৰত স্বাস্থ্যকৰ্মীও জড়িত থকাৰ সন্দেহ। 26 জুলাইত ছটিয়াৰ এইখন নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত এটা পুত্ৰ সন্তান জন্ম দিছিল মহিলাগৰাকীয়ে। দুদিনৰ পাছতেই চিকিৎসকে সন্তানসহ ঘৰলৈ আহিবলৈ অনুমতি দিছিল মাতৃক, কিন্তু ঘৰ পালেহি কেৱল মাতৃগৰাকী। আটবাটতেই নোহোৱা হ'ল সুস্থ সবল সন্তানটো। সন্তান নোহোৱা সম্পৰ্কে জন্মদাত্ৰীৰ মাতৃয়ে কি ক'লে শুনক তেখেতৰ মুখেৰে। কেতিয়া জন্ম হৈছিলে? বৃহস্পতিবাৰ নেকি? কাক দি দিলে আপোনালোকে? দিয়া নাই, ওচৰতে আছে, আনিবলৈ মাতিছে, নাযায় কোনো। কালি মই ক'লো, একো কৈছো, কালি মাকক বুলি কৈ দিবি। নহয়, জন্ম হোৱা বাচ্চাটো, আপুনি জন্ম দিয়া বাচ্চাটো আপুনি ক'ত এৰি থৈ আহিলে? এৰি থৈ অহা নাই, কি মানে আনিবলৈ মাতিছে। ক'ত আছে এতিয়া? এই ওচৰতে আছে, বেচনীহঁতক মাতিছে, দুজনীহঁতক নাযাওঁ বোলে। মাত্ৰ এসপ্তাহ পূৰ্বে জন্ম দিয়া সন্তানৰ জন্মৰ দিনটো পাহৰা পাষাণ হৃদয়ৰ মাতৃগৰাকীয়ে ইতিমধ্যেই জন্ম দিছে 8টা সন্তান। 8টা সন্তানৰ 3টাই বিক্ৰী কৰিছে পৰিয়ালটোৱে। এই ভাষ্য সন্তান বিক্ৰী কৰি পেটৰ ভাত মুকলোৱা পৰিয়ালটোৰ এগৰাকী চুবুৰীয়াৰ। মানে বাচ্চা আছে 8টা, এতিয়া বৰ্তমান 5টা আছে, আগতে 3টা বিক্ৰী কৰা বুলি আমি গম পাওঁ। 9 বছৰ হৈছে, তেনেকুৱা এটা বাচ্চা বেচিছে, আৰু এতিয়া তাৰমানে ছটিয়া হস্পিটেলত এটা বাচ্চা হৈছিলে, সেইটো 3দিনৰ দিনাখন ৰিলিজ দিছিলে, সেইদিনাখন তাৰমানে বাহিৰে দি থৈ গুচি আহিলে। ঘৰৰ পৰা মাত্ৰ 1 কিলোমিটাৰ আঁতৰৰ ছটিয়া নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জন্ম দিয়া পুত্ৰ সন্তানটি ঘৰলৈ অহাৰ বাটতেই বিক্ৰী হোৱা ঘটনাত ৰহস্যৰ গোন্ধ পাইছে ওচৰ চুবুৰীয়াই। একাংশৰ সন্দেহ সত্যজাত বিক্ৰীৰ আঁৰত আছে স্বাস্থ্যকৰ্মী, আন একাংশই আকৌ দুখ দিব খুজিছে পৰিয়াল কল্যাণ বিভাগক। তেওঁলোকৰ প্ৰশ্ন, কিয় এতিয়ালৈকে চিকিৎসালয়ৰ পৰা 10 মিনিটৰ বাট অহাৰ পাছতেই সদ্যজাত নোহোৱা হোৱা ঘটনাটো চকুত পৰা নাই পৰিয়াল কল্যাণৰ অংগনবাড়ী কৰ্মীৰ? এনে অভিযোগৰ মাজতেই পেটৰ দায়ত সন্তান বিক্ৰী কৰা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিশ্বনাথৰ ছটিয়াত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, News 18, অসম নৰ্থ ইষ্ট।